পাহাৰীয়া নৈৰ ব্ৰহ্মাজানৰ যি তাণ্ডৱ ৰূপ দেখা গৈছিল আৰু তাৰপাছতে বিভিন্ন স্থানত বাট পথসমূহ পানীয়ে ছিঙি পেলাইছে মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত মই গহপুৰৰ ব্ৰহ্মাজানৰ ব্ৰহ্মপুৰ অঞ্চলত আছোঁ আৰু ব্ৰহ্মপুৰ অঞ্চলৰ যি পথ আছিল সদাব্যস্ত এটি পথ বৃহৎ বৃহৎ অংশ কিন্তু ব্ৰহ্মাজান নৈ বাঁহনী পানীয়ে ছিঙি পেলোৱা পৰিলক্ষিত হৈছে যাৰ ফলত যাতায়ত ব্যৱস্থা ব্যাহত হৈ পৰাৰ দৰে উপক্ৰম হৈছে অঞ্চলবাসী আছে আমি কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ পথটো ছিঙি পেলালে পানীয়ে তাৰপাছত এতিয়া যাতায়াতত কেনেকুৱা সমস্যা হৈছে অহা যোৱা কৰিব সমস্যা হৈছে এয়া হাতত চেণ্ডেল এয়া পোৱালি লৈ পেলাই আমাৰ যাবলৈ খাবলৈ বনাবলৈ বহুতখিনি সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু বিভিন্ন ঠাইত বিভিন্ন ঠাইত চিঙিছে হয় আপোনাৰ ওচৰলৈ আহিছোঁ ঘৰৰ সন্মুখতে ৰাস্তাটো খান্দি লৈ গ'ল পানীয়ে এতিয়া কেনেকুৱা হয় মই পেটলৈকে একদম পানী নোযোৱা হৈ গৈছে বহুত চিন্তা মানে বহুত চিন্তা একদম ল'ৰা ছোৱালী লৈ পেলাই মানে ছোৱালীজনীয়ে কাপোৰ জাপি আছে ঘৰত যিকোনো মুহূৰ্তত আকৌ পানী বাঢ়িব পাৰে এতিয়া আমাৰ কি গতি হ'ব তাকে ভাবিয়ে আমি অন্ত পোৱা নাই নিশ্চয় পুনৰ সতীৰ্থক মই দৃশ্যটো দেখাবলৈ অনুৰোধ কৰিছোঁ এনেদৰে পুখুৰী সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈ পৰিছে এইটো পথ আছিল এই পথেৰে দৈনিক যাতায়াত কৰিছিল লোকসকলে গাড়ী মটৰ চলিছিল এই পথেৰে কিন্তু এতিয়া এনেদৰে এই পথটোৰ বিভিন্ন অংশত এনেদৰে পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে ব্ৰহ্মাজান নদীৰ বাঢনি পানীয়ে খহাই লৈ গ'ল বৃহৎ বৃহৎ অংশ ঠিক একেদৰে গহপুৰৰ বিভিন্ন প্ৰান্ততো যথেষ্ট ক্ষয় ক্ষতি কৰিলে আৰু এনেদৰে বহু সমস্যা ভোগ কৰি এতিয়া যাতায়তৰ ক্ষেত্ৰতে হওক বা ঘৰ দুৱাৰ সকলোবিলাক যথেষ্ট ক্ষতিসাধন কৰিছে আৰু আছে স্থানীয় লোক আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু পানী কিছু কমিছে যদিও পানীৰ ভয়াৱহতা কমা নাই এতিয়াও আপোনালোকে মনত শংকা লৈ আছে দেখিছোঁ পথ খহাই লৈ গ'ল এনেকুৱা এক অৱস্থাত দিয়াই থাকিবলগীয়া হৈছে কিন্তু সেই বৰষুণটো দিয়ে আছে ধৰক নহয় আকৌ ৰাতি পানী আহিবও পাৰে এতিয়া অকণ কমিছে মানে কি ব্ৰহ্মান নদীখন যিকোনো ধৰিব নোৱাৰি পাহাৰ বৰষুণ দিব এইপিনে পানী ফ্লাড হৈ যায় ভৰ্তি হৈ যায় বন্ধেই হৈছে আৰু এতিয়া হৈছে আৰু স্থানীয় লোক আছে আপোনাৰ ওচৰলৈ আহিছোঁ অতি ব্যস্ত এটা পথ খহাই লৈ গ'ল কেৱল এই ঠাইতে নহয় বিভিন্ন অংশত হয় এই জেগাটো গোটেই অঞ্চলতে খহাইছে সেইফালে নদীৰ পানী খহাই নিছে বান্ধ ধৰি খহাই নিছে ল'ৰা ছোৱালী পৰীক্ষা আছে কেনেকৈ অহা যোৱা কৰিব সোনকালে ব্যৱস্থা কৰিব লাগে আৰু মানে সোনকালে মেৰামতি কৰিব লাগে নহ'লে গাঁও পৰিৱেশ বহুত অসুবিধা হ'ব অহা যোৱা কৰিবলৈ বহুত ভয়ানক নিশ্চয় এতিয়া প্ৰতিগৰাকী ব্ৰহ্মাযান অঞ্চলৰ ৰাইজ চিন্তিত হৈ থাকিবলগীয়া হৈছে কিয়নো নেৰানেপেৰা বৰষুণ হ'লেই ব্ৰহ্মাযান নৈ বাঁহনি পানী বৃদ্ধি পায় যাৰ ফলত ঘৰ দুৱাৰ হেৰুৱাবলগীয়া হয় বাট পথ এনে দুৰৱস্থা হয় বাট পথ ছিঙি নিয়ে আৰু এনেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তত যি পাহাৰীয়া নৈসমূহৰ তাণ্ডৱ তাৰ ফলত যথেষ্ট ক্ষয় ক্ষতি হৈছে গহপুৰৰ বিভিন্ন প্ৰান্তত